মৰ্ণিং বন্ধুসকল, সকলোকে স্বাগতম আমাৰ শিৱ শইকীয়াৰ অন্য এটি ব্লগলৈ। আৰু আমাৰ ৰিয়ানচিয়ে দেখা পাইছে ৰাতিপুৱা শুই উঠিলে এতিয়া, কিয়নো আজি মোৰ ডিউটি দেৰিকৈ আছে, চ' সেইবাবে আজি ময়ো অলপ শুলো দেৰিলৈকে দেহাৰ লগতে। চ' এতিয়া উঠি পেলাই আমি দুয়োটা মা চাহ খাবৰ কাৰণে ৰখি আছোঁ, আৰু আমাৰ দেহাই খাব জলপান। এতিয়া বৰ্তমান মোবাইলটো লাগে লাগে কৈ আছে, যেতিয়া মোবাইলটো লাগে কৈ আছে, কিয়নো তাই আজিকালি মোবাইল চাবলৈ আৰম্ভ কৰিছে। মোবাইলত কাৰ্টুনবিলাক চাই ভাল পায় আৰু। নানী তেৰে মোৰ কেনেকৈ কৰে কৈ দিয়া, নানী তেনেকৈ কৰে কোৱা, নাচি দিয়া নাচি দিয়া, বা বা এইবিলাক ভিডিঅ' চাই পেলাই মানে তাই ভাল পায় আৰু, শিকি থাকে কিবা কিবি। চ' সেইকাৰণে মোবাইলটো বিচাৰি আছে। বাৰু যি কি নহওক, ডিউটি যোৱাৰ আগলৈকে যিমান সময় পাওঁ আৰু ডিউটিৰ পৰা আহি পেলাই যদি তাই নুশুৱে, তেনেহ'লে আজি ভিডিঅ'টো অকণমান বনাবলৈ চেষ্টা কৰিম, আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আমাৰ ৰিয়ানচিৰ দুষ্টামীবিলাক। আৰু এইবিলাক আচলতে ব্লগটোৰ জৰিয়তে সাঁচিও ৰাখিছোঁ মই, তাই যেতিয়া ডাঙৰ হ'ব বা আমি নিজে হ'লেও চাম। ঐ ঐ ঐ ফু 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 মোমাই কাণে যাওক, মোমাই কাণে যাওক। মানে এতিয়া মুখ হাত ধুই পেলাই প্ৰথমতে আৰম্ভ কৰোঁ একাপ চাহৰ পৰা, আৰু আমাৰ ঢেকীয়ে মাকে চাহ বনাই আছে, চ' চাহৰ কাৰণে ৱেইট কৰি আছোঁ। এয়া একাপ লাল চাহেৰে আৰু আমাৰ ধুনীয়াকৈ ঢেকীয়ে বনাই দিছে, ইয়াতে তুলসী পাত দি পেলাই লাল চাহ, কিয়নো মোৰ ডিঙিটো কেইদিনমানৰ পৰা কাহ হৈ আছে, খচখচ কৰি আছে, চ' সেইবাবে তুলসী দি পেলাই ধুনীয়াকৈ চাহ একাপ বনাইছে আমাৰ ঢেকীয়ে। আৰু আমাৰ দাদাই মোক হেল্প কৰি আছে যে কাপটো আনি পেলাই পাকঘৰ টিউশ্যনত ৰাখিছে, আৰু লগতে তাইও খাবলৈ চেষ্টা কৰি আছে যে কিবা পায় নেকি, কিন্তু খালী কাপ একো নাপায়। থৈ দিয়া ইয়াত, থৈ দিয়া থৈ দিয়া থৈ দিয়া ইয়াত, থৈ দিয়া কাপটো চাম। ৰাতিপুৱাই যে ইমান উৎপাত কৰা কিয় কোৱা, চুলিখিনি চকুত সোমাইছে আৰু দীঘল চুলি হৈ গৈছে, চকুত সোমাই গৈছে, কিন্তু কাটিব নিদিয়ে, আৰু বাঁহী থলেও মানে তাই কেতিয়াবা কেতিয়াবা খুলি খুলি পেলায়। ডিউটিৰ সময়কণত যিবোৰ 8.5 ঘণ্টা 9 ঘণ্টা সময় ডিউটি বাহিৰত থাকোঁ, বিৰাট মিছ কৰি থাকোঁ দেখাক। আৰু এতিয়া আপোনালোকে দেখা পাইছে ঘড়ীৰ পিছফালে সময় হৈ গ'ল প্ৰায় 10:30, মোৰ ডিউটি আছে 12টা বজাত। চ' সেইবাবে ওলাবৰ সময় হৈছে, কিয়নো ডেইলি আমি ছেভিং কৰিব লাগে কৰ্পৰেট ছেক্টৰ প্ৰফেশ্যনেল জব। আৰু লগতে মোৰ হেয়াৰ ষ্টাইলো কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব, আৰু চুলিখিনি আগতকৈ যথেষ্ট গ্ৰ' হৈছে। আৰু ইয়াৰ লগতে এটা কথা কওঁ, বহুত মানুহে নিজৰ চুলিখিনি যেতিয়া কমি যায় বা যেতিয়া হেয়াৰ ফল হয়, লাষ্টত নিজৰ চুলিখিনি লুকুৱাবলৈ বহুবিলাক চেষ্টা কৰে, কিন্তু একচুৱেলি আপোনাৰ যি লুক অৰিজিনেলি আপোনাৰ ভগৱানে দিছে সেইটোৱে পাৰফেক্ট আপোনাৰ বাবে। দেখা পাইছে মই কিন্তু মোৰ লুকটো যেনেকুৱাই নহওক কিয় আই লাভ মাই চেল্ফ, চ' যথেষ্ট ভাল পাওঁ মই মোক নিজকে, ডেটছ ৱাই আই এম হেপ্পি। লগতে আমাৰ দেহাক এবাৰ বাহিৰত ফুৰাই আনো, কিন্তু ৰাস্তাই ৰাস্তাই তাই ফুৰি পেলাই ভাল পায়, আৰু গৰু ছাগলী যিবিলাক জীৱ জন্তু দেখে সেইবিলাক দেখোঁ তাই বিৰাট ভাল পায়, আচৰিত হৈ যায় যে টাটা টাটা নহয় ফুৰিব যাওঁ, টাটা দিদা টাটা। ঘৰৰ ওচৰতে থকা কুকুৰ অঁ চাব গৈ আছোঁ এতিয়া আমি, চাম ঘৰৰ মানুহে, ঘৰ এখন জাৰ্মান চেপাৰ এটা আছে, গেটৰ বাহিৰত আমি গোৱাৰ লগে লগে কি মানে কেদি ভৌ ভৌকৈ আহে, চ' সেইবাবে আমি চাব আহিছোঁ আকৌ দেহাক লৈ পেলাই। নাই দেখোন নাই যে কিনি গ'ল, নাই ভৌ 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 তাক কৈ আমি যাওঁগৈ, মায়ে তোমাৰ কাৰণে মাম বনাই পেলাই ৰখি আছে, আমাক মাতিছে খাবৰ কাৰণে, দাদা তাতে কেনেকৈ ইয়াত দিয়া ইয়াত দিয়া কেমেৰা দিয়া ইমান ধুনীয়াকৈ তাতাটো দিয়া একদম মোৰ মৰম লাগি যায়, তাতা কাক দিছা, গৰু মাই গৰুজনীক দিছা তাতা। মই ৰখিলেহে কুকুৰটো ওলায় কেতিয়াবা, ভিতৰত সোমাই থাকে, চ' আজি দেখা নাপালোঁ, কিয়নো মাকে দেখাৰ কাৰণে খানা আনিছে, চ' খুৱাই মেলি পাছত আনিম আবেলিকৈ যদি সময় পায় মাকে লৈ আনিব দেখাবৰ কাৰণে। মামা আমি আহি গ'লোঁ, মামাম দিয়া মামাম দিয়া মামাম দিয়া, এতিয়া বোলে মামাম খাব, মায়ে মাম খুৱাব দিয়ক। অঁ খানা খুৱাবলৈ হ'লে সদায় নটংকি, মানে খানা খাই বিৰাট বেয়া পায়, একো নহয় দেহা খাব লাগিব ন, ৰাতিপুৱাৰ পৰা একো খোৱা নাই, যোৱা মায়ে খুৱাই দিব যোৱা চাওঁ, আহা মোৰ ভাল ছোৱালী ন, ভাল ছোৱালী হয় ন, ভাল ছোৱালী, মামাম খাব যোৱা ধোৱা, তুমি খাই লোৱা যা, মাম খাই লোৱা, মই খাব দিওঁ, আৰু ময়ো গাটো ধুই আহোঁ ডিউটিৰ কাৰণে ওলাই লওঁ। এতিয়া ডিউটি যাবৰ কাৰণে ৰেডি হৈছোঁ,
কি হ'ল, হামি আহিছে, হামি আহিছে যে, টুকনি আহিছে নি, আৰু ফাইনেলি এতিয়া মোৰ ডিউটি যোৱা সময় হ'ল, চ' মোৰ ডিউটি যাবলৈ অলমষ্ট ৰেডি হৈ গ'লোঁ, চ' এতিয়া আজিৰ কাৰণে দি এতিয়ালৈ মই ডিউটি দেখাকৈ এৰি থৈ যাম, আৰু মাকৰ লগত খেলি থাকিব, আৰু এয়া মাক আৰু আমাৰ এইফালে ৰিকি মুখ ফুলাই পেলাই বহি আছে পুৰা। বাই, মই যাওঁ হা ডিউটি, কৃষ্ণ বাই বাই, বাই বাই দেহা, বাই বাই, টাটা টাটা দিয়া, টাটা দিয়া, টাটা। আৰু ফাইনেলি পাই গ'লোঁ সেই এয়াৰপৰ্ট, আৰু ইয়াৰ বাইক পাৰ্কিং কৰি আহিলোঁ ইয়াৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট। মই যিখন এণ্ট্ৰি পাছ যিখন এক্সপায়াৰ্ড হৈছে আৰু এতিয়া বৰ্তমান বনি আছে, এতিয়াও হোৱা নাই, চ' সেইবাবে আমি এতিয়া ৰঞ্জন আৰু মই চাহ খাবলৈ আহিছোঁ। ৰঞ্জন ভাইছ ব্লগ আৰু এটা মানে ভাল খবৰ আহি আছে, গ'প্ৰ' হিৰ' 8 নে 9, হিৰ' 9 আৰু নতুন নতুন ভাল ভাল ভিডিঅ' পাব, ৰিচিভ কৰি আছে এয়াৰপৰ্টত, চ' দেখাই আছোঁ আনব্লকিং হিৰ' 9 ভিডিঅ'। ভোকাল আহিছে নি পুৰা এয়াৰপৰ্ট ষ্টাফৰ পৰা, হেল্ল' পাৰ্চেল আহিছে, ফুল ষ্টাফ ল'বলৈ ৰখি আছেই ন, ফটো নহয় ভিডিঅ' হৈ আছে, অ'কে ফোন দিব নালাগে, পিছত লগত আহিব পিছত নকৰা মোক ফাৰ্ষ্ট নাই, ভিডিঅ'ত সোমাব নোৱাৰোঁ আৰু ৰঞ্জনৰ আহি গ'ল হিৰ' 9, চ' এতিয়া বৰ্তমান আমি চাহৰ পাৰ্টি কৰিব গৈ আছোঁ, হিৰ' 9 পাৰ্টি একাপ চাহেৰে, আৰু যিহেতু আমাৰ পাছ এতিয়ালৈকে হোৱা নাই, মোৰ লগতে আৰু কেইজনমানৰ পাছ হোৱা নাই, চ' সেইটো কাৰণে আমি বহি আছোঁ এতিয়া আমাৰ টিকেটিং কাউণ্টাৰ সন্মুখত, আৰু ইয়াত দেখা পাইছে আপোনাৰ ইণ্ডিগো, স্পাইছ জেট, এয়াৰ এছিয়া, ভিষ্টাৰা সকলো টিকেটিং কাউণ্টাৰ হয়, ইয়াতে আপোনালোকে যদি কেতিয়াবা টিকেট বুক কৰে ইমাৰ্জেঞ্চি কৰিব পাৰে, আৰু যিহেতু বৰষুণৰ বতৰ, বৰষুণৰ মজা লৈ পাছ ৰেডি হৈ গ'ল, পাছ আনিলোঁ, আৰু এয়া হৈছে এণ্ট্ৰি, এণ্ট্ৰি পাছ ষ্টাফ, ইয়াতে এণ্ট্ৰি কৰি বৰ্তমান ডিউটি আৰম্ভ হ'ব, আৰু চ' সজু হ'লোঁ ডিউটিৰ বাবে, আৰু ইয়াতে আমাৰ ডিউটি আৰম্ভ হয়, আৰু ভিন্ন যাত্ৰীৰ ভিন্ন ডেষ্টিনেশ্যনৰ ভিন্ন উদ্দেশ্যে তেওঁলোকে যাত্ৰা কৰে, আৰু তেওঁলোকৰ সঠিক ডেষ্টিনেশ্যন পঠোৱা আমাৰ দায়িত্ব। আৰু এতিয়া ঘৰ আহি পালোহি, দেহা দেহা আলহী আছে আমাৰ ঘৰত, ক'ত আলহী আহিলে, চাওঁ চাওঁ চাওঁ, মই ড্ৰেছো চেঞ্জ কৰি লওঁ, ৰ'বা কি কৰি আছা ইয়াত, বা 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 বা, আমাৰ ঘৰত আলহী আহিলে, আৰু ধুনীয়াকৈ ৰেডি হৈ আহিলোঁ, আৰু আমাৰ দেহাই কি কৰি আছে এইফালে মাৰ লগত, আইতাৰ লগত কি কৰিছা দেহা, চাওঁ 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 দেহা চাওঁ, এইটো আমাৰ দাদা আহিলোঁ চুলিটো, কেনেকুৱা লাগিছে দেহা টাকলা কৰি থওঁতে, বেয়া লাগিছে, ভাল লাগিছে, আমাৰ ঘৰত পুৰা আলহীয়ে ভৰি আছে, এতিয়া এইফালে দেখাইছোঁ আমাৰ মাইনা বা, এইফালে হ'ল ল'ৰা, আজি ঘৰ আমাৰ আলহী বাবা, এয়া হ'ল আমাৰ দেহাৰ জেঠাই, কি কৰি আছে দেহা, উই মানে আমি এনেকৈ তলতে মানে কাৰ্পেটতে বহি পেলাই চবেই মোবাইল চোবাইল চাই আছোঁ, আৰু আমাৰ এইফালে ভনীয়েকে ককায়েকৰ পিঠিত উঠি পেলাই পুৰা খেলি আছে, ঘোঁৰা গাড়ী ওলাইছে, কি কৰিছা দুয়োটাই, দেহা দাদাক চুমা দিছা, মোক চুমা দিয়া, মোক চুমা এটা দিয়া দেহা, মোক চুমা এটা দিয়া, মোক চুমা এটা দিয়া, মোক চুমা এটা দিয়া, মোক দিয়া মোক দিয়া মোক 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 নিদিয়া চুমা, থেংক ইউ, গোটেই নিজৰ নিজৰ কামত ব্যস্ত হৈ আছে, আৰু আমাৰ দেহা এতিয়া বহুত দিনৰ মূৰত আহিছে, আমাৰ ধীমন, চ' সেইবাবে এতিয়া কেমবোৰ্ড লৈ আহিছে, আৰু এইফালে মা আমাৰ আইতাকে আৰু নাতিনীয়েকে পুৰা কেমবোৰ্ড খেলত ব্যস্ত, চাওঁ মই এটা মাৰি চাওঁ, কেতিয়া চাওঁ, অঁ চুবলৈও নিদিয়ে, এটা নহ'ব, তোমাৰে মাৰোঁ নহ'ব নেকি, কি বনাবা ৰিকিয়ে চাম, আমাৰ ৰিকিয়ে এডাল বনাব বোলে হাড়, আৰু এইডাল হাড় বনাবলৈ হ'লে বহুত সময় লাগিব, দিম আৰু কেতিয়াবা পইচা হ'লেতো, দেহা তুমি কি কৰি আছা, কি কৰি থাকা, আৰু আমাৰ দেহাই নিজক লৈ নিজে পুৰা ব্যস্ত হৈ আছে, ইফালে ইফালে খেলি আছে, দেহা এইটো ওলোৱা, এইটো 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 দেহা দেহা, অঁ ওলোৱা কৰি আছে, কিন্তু তাই অকণমান খোপো হৈছে, আৰু এইফালে কেমবোৰ্ড খেলি আছে আমাৰ ডিমনে, আৰু যি কি নহওক, আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, আৰু যিলৈকে এতিয়া সামৰণি মাৰিম, কিয়নো ৰাতিপুৱা 2:30 বজাতে ডিউটি আছে, আকৌ ডিউটি যাব লাগিব, আমাৰ ভাত হ'লনে, ভাত খাই পেলাই শুওঁ আৰু, আৰু আপোনালোকৰ কাৰণে এটা এয়াৰপৰ্টত এটা ভিডিঅ' বনাব লাগিব, বনাম বুলি ভাবি আছোঁ, গুৱাহাটী এয়াৰপৰ্টত বহুত মানুহে যায় আৰু বহুতে ফোন কৰে যে কেনেকৈ যাব লাগিব, কি কৰিব লাগিব, বিশেষ দূৰৰ পৰা অহাসকলে সুধি থাকে যে কেনেকুৱা কি, গতিকে মই এদিন ভিডিঅ' এটা বনাম বুলি ভাবিছোঁ প্ৰত্যেকৰ কাৰণে গুৱাহাটী এয়াৰপৰ্টে, আৰু যি কি নহওক আজিলৈ ধন্যবাদ সকলোলৈকে ভিডিঅ'টো চোৱাৰ বাবে, আৰু শুভৰাত্ৰি।